ভাদ মাহৰ পহিলা দিনটোতে অগণন ভক্ত দৰ্শনাৰ্থীৰ ভক্তিৰসে বিৰাজ কৰে ঐতিহাসিক খটৰা সত্ৰত। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰী শ্ৰী মাধৱদেৱ গুৰু দুজনাৰ তিথি, শ্ৰীকৃষ্ণৰ জন্মাষ্টমী আদি বিভিন্ন উৎসৱ পাৰ্বণ নাম প্ৰসংগৰে মুখৰিত এই পবিত্ৰ মাহটোৱে জনজীৱনলৈ কঢ়িয়াই আনে ভাতৃত্ববোধ আৰু ভক্তি চেতনা। আজি পবিত্ৰ ভাদ মাহৰ পহিলা দিনটোতে দৰঙৰ খটৰা সত্ৰত ভক্তপ্ৰাণ ৰাইজৰ ভিৰ পৰিলক্ষিত হয়। সত্ৰত নাম প্ৰসংগৰে উখল মাখল পৰিৱেশে বিৰাজ কৰাৰ লগতে আগন্তুক পাঁচটি মহোৎসৱৰ বাবে সত্ৰ পৰিচালনা সমিতি সকলো ভক্তপ্ৰাণ ৰাইজৰ উপস্থিতি কামনা কৰে। নমস্কাৰ জানিছোঁ, আপোনালোকে ইতিমধ্যে কীৰ্তনঘৰত প্ৰৱেশ কৰি গম পাইছে ভাদমহীয়া উপলক্ষে বিভিন্ন ঠাইৰ তীৰ্থযাত্ৰী দৰ্শনাৰ্থীসকল আহি ভৰি পৰিছে। ভাদ মাহতেই বিশেষ কেইটামান ধৰ্মীয় সংঘটন ঘটিছিল। মহাপুৰুষ গুৰু দুজনাৰ তিথি আছিলে, ভগৱান কৃষ্ণৰ জন্মাষ্টমী হৈছিলে আৰু সেইকাৰণে ভাদ মাহটোক পবিত্ৰ জ্ঞান কৰে বৈষ্ণৱসকলে। আৰু আমাৰ খটৰা সত্ৰটো ভাদমহীয়া বিশেষ কীৰ্তন হয়, ভাদমহীয়া গোপিনী নাম হয় আৰু ভাদমহীয়া খোল প্ৰসংগ হয় আৰু ভাদ মাহৰ অন্তিম দিনটোত ইয়াত পাচেটি উৎসৱ হয়। পাচেটিক ইতিমধ্যে মহোৎসৱ ৰূপ দিবলৈ গৈ থকা হৈছে, ধৰ্মীয় গণ্ডি অতিক্ৰম কৰি ই এক সাৰ্বজনীন উৎসৱৰ মৰ্যাদা লাভ কৰিছে। অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ব্যৱসায়ীসকল, তীৰ্থযাত্ৰীসকল আহি পাচেটিত ভিৰ কৰেহি আৰু এই পাচেটিৰ বৰ্ধিত জনসমাগমক নিয়ন্ত্ৰণ কৰিবৰ কাৰণে আনকি প্ৰশাসনে সহযোগ কৰিবলগীয়া অৱস্থা হয়। বিভিন্ন ঠাইৰ পৰা যাত দৰ্শনাৰ্থীসকল আহি আদবাততেই ঘূৰি যাবলগীয়া পৰিস্থিতিৰো সৃষ্টি হয়, কাৰণ প্ৰচুৰ যানজঁট হয় আৰু যানজঁট নিয়ন্ত্ৰণৰ কাৰণে প্ৰশাসনে কেতিয়াবা বাধ্য হৈ পথ এটি মুকলি কৰি দিবলগীয়া হয়, বাকীবোৰ পথ বন্ধ কৰিবলগীয়া অৱস্থা চলে। আপোনালোকে জানে গুৱাহাটীৰ ফালৰ পৰা বাইহাটে চাৰিআলি দি চিপা চাৰিআলি অহা পথ মুকলি হৈ আছে, মুক্তাপুৰেদি অহা পথ মুকলি হৈ আছে, খৈৰাবাৰীৰ পিনৰ পৰা দীপিলা খটৰা অহাৰ পথ মুকলি হৈ আছে, মঙলদৈৰ ফালৰ পৰা অহা পথো মুকলি হৈ আছে আৰু পিছফালৰ পৰা কলাইগাঁৱৰ ফালৰ পৰা আহি মহলীয়া পাৰাইদি পাথৰীঘাটত উঠি পুনৰ খটৰা পাব পাৰি। যে এটা সেৱা ল'বলৈ যাম নেকি খটৰা সত্ৰলৈ এনেকুৱা, আৰু এবাৰ আহিলে মানুহবিলাকে কিবা এটা ভাবে সত্ৰখনত সোমোৱাৰ পিছত, আন্তৰিকভাৱে কিবা এটা পাওঁ নেকি, হৃদয়খন ধুই যায় নেকি, এনেকৈ আমি ভক্তসকলক আমি তেওঁলোকে সেইধৰণেই কৈ কথাবিলাক। আৰু এই মাহতেই ঠিক শেষৰ ফালে আমাৰ খটৰা সত্ৰৰ ডাঙৰ এটা উৎসৱ, আমি এতিয়া মহোৎসৱ বুলিয়েই কওঁ, পাচতি উৎসৱটি আমাৰ আধ্যাত্মিকভাৱেই চলি আহিছিল, কিন্তু সেই পাচতি উৎসৱটি এতিয়া মহোৎসৱ হ'ল বুলি, মহোৎসৱ বুলি আমি এইকাৰণেই কওঁ, আধ্যাত্মিকতাৰ লগত এতিয়া ডাঙৰ এখন মেলা হৈ পৰিছে, মানুহবিলাক আহে যিহেতুকে, আৰু মেলাখন এনেকুৱা হ'ল এদিন দুদিনকৈ এতিয়া এইবেলি চাৰিদিনীয়া হ'ব, উপায় নাই তাৰমানে, ৰাইজ আহে, দৰ্শনাৰ্থী আহে, আকৌ তেওঁলোকক আপ্যায়ন কৰিব, আপ্যায়ন শব্দটোৱে ক'লোঁ, হোটেলকে ভিতৰ কৰি দোকানীবিলাক আহে, বিভিন্ন ঠাইৰ পৰা আহে আৰু তেনে ক্ষেত্ৰত আমি বাধ্য হৈ গৈছোঁ আৰু এই ক্ষেত্ৰত আমি শলাগ ল'ব লাগিব আমাৰ দৰং প্ৰশাসনক। প্ৰশাসনে কিন্তু আজি কেইবছৰমানৰ পৰা যথেষ্ট গুৰুত্ব দি আহিছে, যোৱাবেলিও গুৰুত্ব দিছে আৰু এইবেলিও আমাৰ সন্মানীয় বিধায়কগৰাকীয়ে নিজে আগভাগ লৈছে, লৈ প্ৰশাসনৰ ব্যক্তিসকলক ইয়াত মাতি আনিছে, আয়ুক্তসকল আয়ুক্তসহ আহিছে, ইয়াতে আহি ৰাইজে সহযোগ কৰিছে। আমি আশা ৰাখিছোঁ আমাৰ এই ভাদ মাহৰ ঠিক শেষত অন্তিম সময়ত যি পাচতি মহোৎসৱ ভাগি হ'ব, অহা 16, 17, 18, 19 চাৰিদিনীয়া হ'ব, 17 তাৰিখে আৰম্ভ হ'ব, গতিকে এই অনুষ্ঠানভাগো আমি সুন্দৰভাৱে পৰিচালিত হ'ব বুলি আমি আশা ৰাখিছোঁ। আকৌ আমি এটা সৰ্বৰূপে ক'ব পাৰোঁ, আমি আশা ৰাখিছিলোঁ যে অসমৰ মুখ্যমন্ত্ৰীগৰাকীক আমি বহুদিন যোগাযোগ কৰি আছোঁ যোৱাকেইটা বছৰ, কিন্তু এইবেলি আমাৰ ভগৱানে আমাক এটা কৃপা কৰিছে আৰু তেওঁ আমাক কৃপা কৰা বুলিয়েই ক'ম, আমি তেখেতক লগ কৰিলোঁ, লগ কৰাৰ সুযোগটো দিলে আৰু আমাৰ পাচতি মহোৎসৱৰ যিটো শুভ উদ্বোধনী 16 তাৰিখৰ, সেই তাৰিখত তেখেত আহিম বুলি আমাক কথা দিছে। আমি সত্ৰবাসী ৰাইজ ভকতসকল কিন্তু এই ক্ষেত্ৰত বৰ আনন্দিত হৈ আছে আৰু ভকত সেৱাৰ কাৰণে দৰ্শনাৰ্থী সেৱা ল'ব। ইয়াতে প্ৰথম আহিছোঁ মই, বিৰাট ভাল লাগিছে এখেতসকলৰ ব্যৱহাৰ দেখা পাই, আমাৰ প্ৰথম আহি পোৱাৰ লগে লগে তেখেতসকলে যেনেকৈ আদৰি আনিছে সেইবিলাক দেখি মানে মনটো বিৰাট প্ৰফুল্লিত হৈছে আৰু ধৰ্মীয় অনুষ্ঠানক অহাৰ কাৰণেও এইটো এটা বিৰাট ভাল লাগিছে। এয়া প্ৰথম আহিছোঁ মই, আগতে এও আহিছিল মোৰ মালিকে আৰু মোৰ জোঁৱাই ল'ৰা প্ৰথম আহি গৈছে, আজি এইখন আমাৰ খোৱা তাৰমানে দিন বুলি কৈ থৈছোঁ, সেইকাৰণে আজি আমি আহিছোঁ। এতিয়া এখেতক কিন্তু বিৰাট ভাল লাগছে, এবাৰ আমি আহি গৈছোঁ এতিয়া আহি ভাল লাগছে, এলা ইউটিউবত আজিকালি গম পাই নাই সত্ৰখনৰ বিষয়ে গম পাইছিলোঁ, গম পাই আহি গৈছোঁ, যোৱা আঘোণ মাহত আহি গৈছোঁ, এইবাৰ আৰু মই এটা বস্তু দিম বুলি তাৰমানে কৈ গৈছিলোঁ এইবাৰ, সেইকাৰণে ভাত মাহৰ 1 তাৰিখে এইখন মই দিবলৈ আহিছোঁ, আহি ভাল লাগছে, বহুতেই ভাল লাগছে, সেইবাৰ আহিও ভাল লাগছে, সেইকাৰণে আহিছোঁ।
দিল্লীর সুনীল চহরিয়া, রিপোর্ট নিউজ এক্সপ্রেস।